টেট উত্তীৰ্ণৰ নিযুক্তিৰ সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ কথা এই ভিডিঅ'টোত মই আপোনালোকক জনাব বিচাৰিছোঁ। শেহতীয়াকৈ টেটৰ নিযুক্তিৰ পৰা বঞ্চিত প্ৰায়বিলাকেই জানিব বিচাৰি আছে প্ৰকৃততে ছেকেণ্ড ফেজৰ এডভাৰটাইজ কেতিয়া দিব বা দিয়াৰ সম্ভাৱনা আছে নে নাই। ইতিমধ্যে আমাৰ চেনেলৰ যোগেদি এই সম্পৰ্কে আমি কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ আৰু শেহতীয়াকৈ আমালৈ অহা খবৰ মতে যে প্ৰায় 10,000 পদ খালী হৈ আছে আৰু এই খবৰটো আহিছে যে কেইজনমান কেণ্ডিডেটে ডিৰ অফিচত গৈ ডাইৰেক্টৰক লগ ধৰিছিলে আৰু ছেকেণ্ড ফেজৰ এডভাৰটাইজ বা এই বছৰতে সোনকালে বিজ্ঞাপন প্ৰকাশ হোৱাৰ কাৰণে তেওঁলোকে অনুৰোধ জনাইছিলে আৰু খালী পদৰ সংক্ৰান্তত তেওঁলোকক দিয়া তথ্যমতে প্ৰায় 10,000 পদ খালী হৈ আছে আৰু শিক্ষামন্ত্ৰী মহোদয়ৰ পৰা নিৰ্দেশ আহিলেই এই সম্পৰ্কে তেওঁলোকে বিজ্ঞাপন প্ৰকাশ কৰিব পৰা হ'ব বুলি জনাইছে। আমালৈ এই খবৰটো যিসকলে ডাইৰেক্টৰৰ অফিচলৈ গৈছিলে তেওঁলোকে আমাক জনাইছে এই খবৰটো আৰু আমিও আপোনালোকক ভিডিঅ'ৰ যোগেদি জনালোঁ। আপোনালোকেও যদি কিবা খবৰ পাইছে জনাব আৰু আমি আপোনালোকক ভিডিঅ'ৰ যোগেদি প্ৰায়ে জনাই আছিলোঁ যে আপোনালোকে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক যিমান পাৰে লগ কৰি থাকক আৰু প্ৰেছাৰ দি থাকক। আৰু শেহতীয়াকৈ কেইজনমান কেণ্ডিডেটে যি ডাইৰেক্টৰ অফিচলৈ গৈছিল আৰু তাত যি তথ্য পাইছে গম সেই তথ্যৰ ভিত্তিত মই ভিডিঅ'টোত কৈছোঁ যে প্ৰায় 10,000 পদ খালী আছে বুলি কৈছে আৰু যদিহে শিক্ষামন্ত্ৰী মহোদয়ে নিৰ্দেশ দিয়ে তেতিয়াহ'লে 10,000 পদৰ এডভাৰটাইজ উলিয়াই দিব পৰা হ'ব বুলি কৈছে। গতিকে আপোনালোকৰ কৰ্তব্য হ'ল যে আপোনালোকে শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক য'তেই লগ পায় ত'তেই আপোনালোকে অনুৰোধ জনাবলৈ চেষ্টা কৰক। ভিডিঅ'টোৰ মূল কথাখিনি ইমানেই। এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰি পাবলৈ ইউটিউবত সদায়ে চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ।